শিক্ষক সকল আৰু লগতে অঙ্গনবাড়ী কর্মী সকল মই ডক্টৰ অৰুণিমা বৰা মই আকৌ আপোনালোকৰ আগত আজি নতুন এক আলোচনালৈ উপস্থিত হৈছোহি ইতিমধ্যে মই আপোনালোকৰ যি ডিপ্লোমা কোর্স আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন সেই ডিপ্লোমা কোর্সৰ মই বিভিন্ন ধৰণৰ অধ্যায়লৈ আপোনালোকৰ প্ৰয়োজনীয় কেতবোৰ কথা লৈ মই আলোচনা কৰিবলৈ আহিছোঁ আৰু আজি মই আলোচনা কৰিবলৈ আহিছোঁ যে অলপ দিন আগত যি ৱৰ্কিং উইথ পেৰেণ্টছ অৰ্থাৎ ল'ৰা ছোৱালীৰ পিতৃ মাতৃ বা অভিভাৱকৰ লগত আপুনি শিক্ষক হিচাপে কেনেকৈ কাম কৰিব সেই অধ্যায়টোৰ আমি প্ৰথম খণ্ড আলোচনা কৰিছিলোঁ আমি প্ৰথম খণ্ডৰ পিছত আজিৰ আলোচনাত মই দ্বিতীয় খণ্ডলৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আৰু আজিৰ আমাৰ দ্বিতীয় খণ্ডৰ আলোচনাত মই আলোচনা কৰিবলৈ আহিছোঁ আপোনালোকৰ আগত কমিউনিকেটিং উইথ পেৰেণ্টছ অফ চিলড্ৰেন স্পেচিয়েল নীডছ অৰ্থাৎ যিবোৰ শিশুৰ কেতবোৰ বিশেষভাৱে প্ৰয়োজন বা সহায়ৰ প্ৰয়োজন আছে লিখা পঢ়াৰ ক্ষেত্ৰত বা আন ক্ষেত্ৰত সেইসকল শিশুৰ অভিভাৱকৰ লগত আপুনি শিক্ষক হিচাপে আপুনি এজন সমাজৰ দায়িত্বশীল ব্যক্তি হিচাপে আপোনাৰ কৰ্তব্য যে সেই অভিভাৱকসকলক সজাগ কৰা সেই অভিভাৱকসকলক আপুনি একচেপ্ট কৰিবলৈ শিকোৱা যে তেওঁলোকৰ ল'ৰা ছোৱালীক বা তেওঁলোকৰ শিশুটোক বিশেষ প্ৰয়োজনৰ দৰকাৰ আছে বিশেষভাৱে প্ৰয়োজন থকা শিশু আৰু সেইকাৰণে আপুনি কেনেদৰে সেই অভিভাৱকসকলৰ লগত যোগাযোগ স্থাপন কৰিব বা কথা বতৰা পাতিব বা তেওঁলোকক বুজাব বা তেওঁলোকক সজাগ কৰিব কাৰণ সেই সজাগতাৰ অতি প্ৰয়োজন আছে আজিৰ শিক্ষা ব্যৱস্থা বা শিশুসকলক আমি আগবঢ়াই লৈ গৈ প্ৰকৃত পথ দেখুৱাবৰ কাৰণে মই আপোনালোকৰ লগত আৰু এটা অতি প্ৰয়োজনীয় অধ্যায় আলোচনা কৰিছিলো যে চিলড্ৰেন উইথ স্পেচিয়েল নীডছ অৰ্থাৎ বিশেষভাৱে প্ৰয়োজন থকা শিশু সেই প্ৰয়োজন থকা শিশুসমূহৰ বিষয়ে শিশুসমূহৰ ধাৰণা সম্পৰ্কে আৰু সেই শিশুসমূহৰ কেতবোৰ অক্ষমতা সম্পৰ্কে যিবোৰ অক্ষমতা কাৰণে তেওঁলোকক এক বিশেষ সহায়ৰ প্ৰয়োজন হয় প্ৰত্যেকটো ক্ষেত্ৰত আগবাঢ়ি যাবলৈ নৰ্মেল শিশুসকলতকৈ তেওঁলোক অলপ বেলেগ ধৰণৰ আৰু সেইকাৰণে এই সেই আলোচনাৰ লগত এই আলোচনাৰ আজিৰ আলোচনাৰ কিছু সংগতি আছে কাৰণ তেতিয়া আমি আলোচনা কৰিছিলো বিশেষভাৱে প্ৰয়োজনীয় শিশুসমূহৰ কাৰণ বা বেলেগ বেলেগ অক্ষমতাসমূহ আজিৰ আলোচনাত আমি কৰিম যে সেইসকল ল'ৰা ছোৱালী বা শিশুৰ পিতৃ মাতৃৰ লগত আপোনাৰ যোগাযোগ সম্পৰ্কে আৰু লগতে আমি আৰু এটা বিষয়ে আলোচনা কৰিম যে গাইডিং পেৰেণ্টছ অফ চিলড্ৰেন স্পেচিয়েল নীডছ অৰ্থাৎ যিবোৰ শিশুৰ বিশেষভাৱে অক্ষম বা তেওঁলোকক বিশেষ সহায়ৰ প্ৰয়োজন সেই শিশুসকলক গাইড কৰিবলৈ সহায় আগবঢ়াবলৈ আপোনাৰ দায়িত্ব আছে লগতে অভিভাৱকসকলৰ দায়িত্ব আছে সেই আপুনি অভিভাৱকসকলক কেনেকে সেই শিশুসকলক কণ্ট্ৰল কৰা মেইনটেইন কৰা বা সেই শিশুসকলক আগুৱাই লৈ যোৱা তেওঁলোকে কেনেকুৱা ধৰণৰ ঘৰুৱা পৰিৱেশ দিব লাগিব তাৰ কাৰণে আপুনি অভিভাৱকসকলক কি কৰিব লাগিব যে সহায়ৰ হাত আগবঢ়াব লাগিব তেওঁলোকক উৎসাহ যোগাব লাগিব তেওঁলোকক এটা পজিটিভ এটিটিউড তেওঁলোকৰ মনত আনিব লাগিব এটা ধনাত্মক যাতে ধাৰণা তেওঁলোকৰ মনত আহে সেইকাৰণে আপোনাৰ শিক্ষক হিচাপে শিশুসকলৰ শিক্ষক হিচাপে মই বাৰে বাৰে আপোনালোকৰ আগত এইটো কথা মই মেনশ্যন কৰি আছো যে আপোনালোক যিহেতু শিশুৰ লগত জড়িত শিশুৰ ডেভেলপমেণ্টৰ লগত আপোনালোকে এজন ব্যক্তিৰ যিটো ভেটিৰ যোনটো আমাৰ কাল বয়স সেই বয়সৰ লগতে আপোনালোকে জড়িত হৈ আছে সেইকাৰণে আপোনালোকৰ দায়িত্ব অতি বেছি কাৰণ সেই ভেটিটো আমাৰ মজবুত হলেহে ভৱিষ্যত জীৱন শিশুসকলে সুকলমে পাৰ কৰি লৈ যাব পাৰিব আৰু সেইকাৰণে মই আজিৰ আলোচনাত আপোনালোকৰ আগত এই দুটা বিষয় লৈ আহিছো আহক আমি পৰৱৰ্তী দিশলৈ আগবাঢ়ো যে আমি আগৰ যি অধ্যায় তাত আলোচনা কৰিছিলো যে চিলড্ৰেন উইথ স্পেচিয়েল নীডছ মই ইতিমধ্যে কৈছোৱেই আৰু সেই বিশেষভাৱে অক্ষম শিশুসকলক বা বিশেষভাৱে
তেওঁলোকক সহায়ৰ প্ৰয়োজন হোৱা শিশুসকলৰ মানে ল'ৰা ছোৱালী অভিভাৱকসকলে কি হয় যে সাধাৰণতে আমাৰ এনেকুৱা আমি অভিভাৱক হিচাপে বা পিতৃ মাতৃ হিচাপে আপোনালোকো হয়তো পিতৃ মাতৃ গতিকে পিতৃ মাতৃ হিচাপে আমি কি কৰোঁ যে আমাৰ ল'ৰা ছোৱালীৰ পৰা সৰুৰ পৰাই জন্মৰ কেতিয়াবা আমি আগৰ পৰাই জন্মৰ সময়ৰ পৰাই আমি কি কৰোঁ যে সিহঁতক লৈ আমি সপোন দেখোঁ মোৰ ল'ৰাটো বা মোৰ ছোৱালীজনী এনেকুৱা হ'ব সিহঁতৰ ভৱিষ্যতটো ভাল হ'ব সিহঁতৰ ভৱিষ্যতটোৰ এক সুখৰ ভৱিষ্যত আমি সদায় কামনা কৰোঁ এইটো আমাৰ নেচাৰেল পিতৃ মাতৃ হিচাপে অভিভাৱক হিচাপে শিক্ষক হিচাপে কিন্তু এইটো সকলো পিতৃ মাতৃৰ ক্ষেত্ৰতে যে সেই আশা আকাংক্ষাবোৰ বাস্তৱ ক্ষেত্ৰত পৰিণত হয় সেইটো কেতিয়াবা নহবও পাৰে সেইটো নহব পাৰে কিয়নো তেওঁলোকৰ শিশুৰ কেতবোৰ অক্ষমতা থাকিব পাৰে আৰু সেইকাৰণে যে এইটো বিৰাটেই প্ৰব্লেমেটিক এটা চিটুৱেশ্যন যে তেওঁলোকৰ পিতৃ মাতৃয়ে যদি তেওঁলোকৰ শিশুৰ ক্ষেত্ৰত কিছুমান অক্ষমতা দেখে বা এনেকুৱা দেখে যে তেওঁলোকৰ শিশুটোক এক বিশেষ সহায়ৰ প্ৰয়োজন তেতিয়া হয়তো তেওঁলোকে এনেকুৱা এটা মেণ্টেল ষ্টেট আহিব পাৰে তেওঁলোকে একচেপ্টো কৰিব লাগে একচেপ্টো কৰিব নোৱাৰে তেওঁলোকৰ ইফালে আশা আকাংক্ষাবোৰ থাকে তেওঁলোকৰ ল'ৰা ছোৱালীৰ ওপৰত তেনে ক্ষেত্ৰত এজন শিক্ষকৰ কাৰণে সেই অভিভাৱকসকলৰ লগত যোগাযোগ কৰা কথা পতা বা সেই অভিভাৱকসকলক তেওঁলোকে কৰিব লগা দায়িত্বৰ বিষয়ে কৈ দিয়াটো তেওঁলোকৰ শিশুৰ দায়িত্বৰ বিষয়ে কৈ দিয়াটো বা তেওঁলোকৰ শিশুটোৰ অসুবিধা সম্পৰ্কে জনোৱাটো কিছু কিছু ক্ষেত্ৰত মানে অলপ প্ৰব্লেমেটিক চিটুৱেশ্যন ক্ৰুচিয়েল চিটুৱেশ্যন এটা ক্ৰিয়েট হয় কিয়নো কোনো মাক দেউতাকেই মানি ল'ব নোখোজে যে তেওঁৰ শিশুটো বিশেষভাৱে অক্ষম বা তেওঁৰ শিশুটোৰ কিছুমান ড্ৰবেক্স আছে তেওঁৰ শিশুটো ফিজিকেলি মেণ্টেলি বা আদাৰ চাইডৰ পৰা তেওঁৰ শিশু অক্ষম আৰু সেইকাৰণে এই ক্ষেত্ৰত শিক্ষকসকলে ষ্ট্ৰং হৈ পেলাই বা সেই ক্ষেত্ৰত এটা ভাল ষ্টেপ মানে ল'ব লাগিব যাতে সেই পেৰেণ্টছবিলাকক অভিভাৱকসকলক পিতৃ মাতৃসকলক তেওঁলোকৰ শিশুৰ প্ৰতি ল'ব লগা দায়িত্ব কৰ্তব্য কেয়াৰ তাৰ বিষয়ে সজাগ কৰিব পাৰে আৰু তেওঁলোকৰ ভিতৰত একচেপ্টেঞ্চ যোনটো গ্ৰহণযোগ্যতা য়েছ মোৰ শিশুটো এনেকুৱা গতিকে মই এনেধৰণে তাক চাব লাগিব এনেকুৱা পজিটিভ মনোভাৱটো আনিবৰ কাৰণে আপুনি শিক্ষক হিচাপে আপোনাৰ দায়িত্ব আপুনি কৰিবই লাগিব আপুনি শিক্ষক হিচাপে আপোনাৰ সমাজৰ বহু আশা আকাংক্ষাৰ থল আপোনাৰ ওপৰত সেইকাৰণে আপুনি এই ক্ষেত্ৰত সজাগ হৈ বেলেগক সজাগ কৰি আপুনি এটা পদক্ষেপ গ্ৰহণ কৰিব লাগিব সেইকাৰণে আপোনাৰ দায়িত্ব সেই পিতৃ মাতৃসকলৰ লগত আপুনি কেনেকে যোগাযোগ স্থাপন কৰিব তাৰপাছতে আপোনাৰ কেনেদৰে যোগাযোগ স্থাপন কৰিব এই ক্ষেত্ৰত মই কিছুমান কথা ক'ব কওঁ যে প্ৰথমতে আপুনি কি কৰিব পাৰে টু কমিউনিকেট উইথ পেৰেণ্টছ এবাউট দ্য চাইল্ড স্পেচিয়েল নিডছ আপুনি সেই পিতৃ মাতৃসকলক প্ৰথমতে মাতক বা তেওঁলোকৰ ঘৰত নিজেই যাওক চেল্ফ ভিজিট কৰক তাৰপাছতে যিসকল পিতৃ মাতৃয়ে ধৰক তেওঁলোকৰ শিশুটোৰ সেই কিছুমান সমস্যা আছে বুলি একচেপ্ট কৰিব লৈ অলপ দিগদাৰ পায় যে গ্ৰহণ কৰিবলৈ দিগদাৰ পায় তেতিয়াহ'লে আপোনাৰ প্ৰথম আপোনাৰ দায়িত্ব হ'ব যে সিহঁতক শিশুসকলক কি প্ৰয়োজন সেই বিশেষভাৱে প্ৰয়োজনীয় সহায়ৰ প্ৰয়োজন হোৱা শিশুসকলৰ কি প্ৰয়োজন সেই বিষয়ে আপুনি তেওঁলোকৰ অভিভাৱকৰ লগত পেৰেণ্টছৰ লগত কথা পাতক বিদ্যালয়লৈ আনি বা আপুনি নিজে গৈ আপুনি সিহঁতৰ কি প্ৰয়োজন সেই সম্পৰ্কে অৱগত কৰক বা বিদ্যালয়লৈ নিজে সেই শিশুসকলৰ অভিভাৱকসকলক মাতি আনি তেওঁলোকক অবজাৰ্ভ কৰিব কওক যে বেলেগ এটা নৰ্মেল শিশুৰ লগত কি ডিফাৰেঞ্চ পাইছে বা তেওঁলোকক কেনেকে ল'ব লাগিব কেনেকে পৰিৱেশ দিব লাগিব এইটো আপোনাৰ প্ৰথম দায়িত্ব হ'ব তাৰ পাছতে আপুনি কি কৰিব লাগিব ষ্টাৰ্টিং উইথ এ কমপ্লিমেণ্ট এবাউট দ্য চাইল্ড আপুনি যদি মানে কি এজন অভিভাৱকক মাতি আনি প্ৰথমতে আপুনি তেওঁক শিশুটোৰ প্ৰব্লেমবিলাক কয় এনেকুৱা হে সি তেনেকুৱা হে পঢ়িব পৰা নাই লিখিব পৰা নাই ইয়াক মই স্পেচিয়েল কেয়াৰ ল'ব লাগিব এনেকুৱা ধৰণৰ যদি কথাবোৰ আনি নিগেটিভ কথাবোৰ কৈ দিয়ে তেতিয়াহ'লে সেই অভিভাৱকসকলে কিছু হাৰ্ট হ'ব দুখ পাব বা তেওঁলোকে কিছু হতাশাত ভুগিব পাৰে সেইকাৰণে আপোনাৰ কাম হৈছে যে যেতিয়া আপুনি আইডেণ্টিফাই কৰিব এটা শিশুক চিহ্নিত কৰিব যে নহয় এই শিশুটোৰ কিছুমান
সমস্যা আছে আৰু সেই সমস্যাৰ কাৰণে আপুনি তাক স্পেচিয়েল কেয়াৰ দিব লাগিব, ঘৰখনত সেই স্পেচিয়েল কেয়াৰ পাব লাগিব, পিতৃ মাতৃৰ সজাগ হ'ব লাগিব, লগতে আপুনিও সজাগ হৈ সেই কামত আপুনি কেয়াৰফুলি আগবাঢ়িব লাগিব। তেতিয়াহ'লে আপুনি যেতিয়া চিনাক্ত কৰিলে শিশুটোক, তাৰ পাছত আপুনি চিনাক্ত কৰক সেই শিশুটোৰ ষ্ট্ৰেংথ কি, উইকনেছেছ কি, যে তেওঁলোকে কিটো দিশত কিছুমান ক্ষেত্ৰত তেওঁলোক পিছপৰা হ'লেও, সহায়ৰ প্ৰয়োজন হ'লেও, কেতবোৰ ক্ষেত্ৰত তেওঁলোকৰ কিছুমান ষ্ট্ৰেংথ আছে। সেইকাৰণে সেই শিশুসকলৰ সেই ষ্ট্ৰেংথখিনি আপুনি বিচাৰি উলিয়াই প্ৰথমতে কমপ্লিমেণ্ট দিয়ক নিজৰ মাক দেউতাকক, যে আপোনাৰ শিশুটো এইটো ক্ষেত্ৰত ভাল, ড্ৰয়িং ভাল কৰে, গান ভাল গায়, এনেকুৱা ধৰণৰ ভাল কামবোৰ কৰে, খেলিব পাৰিছে ভালকে, এনেকুৱা ধৰণৰ প্ৰথম ষ্ট্ৰং পইণ্টবোৰ শিশুৰ কৈ আপুনি মটিভেট কৰক পেৰেণ্টছক। সেইটো এটা চাইকলজিকেল মানে এটা টেকনিক বুলি ক'ব পাৰে, আপুনি মনোবৈজ্ঞানিক ফালৰ পৰা আপুনি তেওঁলোকক মটিভেট কৰক, তেওঁলোকৰ মনোভাৱটো ভাল কৰি লওক। তাৰ পাছত লাহেকে আপুনি কওক যে এইখিনি থকাৰ উপৰিও এইখিনি তাৰ নেগেটিভ পইণ্ট আছে, এইখিনি তাৰ দুৰ্বলতা আছে, সেইকাৰণে আপুনি দুৰ্বলতাখিনিৰ প্ৰতি আপুনি এনেধৰণৰ সহায় ল'ব লাগিব বা এনেধৰণৰ আপুনি ষ্টেপ ল'ব লাগিব। আপুনি শিক্ষক হিচাপে সেইখিনি ছাপৰ্ট দিয়ক। তাৰ পাছতে আপুনি কি কৰিব পাৰে যে আপুনি এনেকুৱা ধৰণৰ আপুনি ৰুডলি বিহেভ কৰাটো অনুচিত, মানে পেৰেণ্টছৰ আগত যে আপোনাৰ ল'ৰাটোৱে এনেকুৱা কৰে তেনেকুৱা কৰে, আপুনি তাক ডিচিপ্লিন কৰক, আপুনি তাক এনেকুৱা কৰিবলৈ বন্ধ কৰক, এনেকুৱা ধৰণৰ আপুনি ৰুডলি মানে কিছুমান আপুনি এডভাইচ তেনেকুৱা অভিভাৱকসকলক দিয়াৰ পৰা বিৰত থাকক। বুজি পাইছেনে যে আপুনি নিজৰ অভিভাৱকে সদায় নিজৰ ল'ৰা ছোৱালীক ভাল বুলিয়ে ভাবে, নিজৰ ল'ৰা ছোৱালীৰ কথা কোনোবাই বেয়াকে ক'লে বা শিক্ষকে বেয়াকে ক'লে তেওঁলোকে যিমান হ'লেও অলপমান একচেপ্ট কৰিব, অলপমান প্ৰব্লেম পায়, সেইকাৰণে তেওঁলোকৰ যিহেতু শিশুটো অলৰেডি কি হয় যে বিশেষভাৱে কেতবোৰ সহায়ৰ প্ৰয়োজন হয়, তাতে আকৌ আপুনি যদি কেতবোৰ নিগেটিভ কথা, ঋণাত্মক কথা কৈ তেওঁলোকক আৰু কিছুমান ডিপ্ৰেশ্যন, ফ্ৰাষ্ট্ৰেশ্যন বা চিন্তাত পেলাই দিয়ে, তেতিয়াহ'লে পৰিস্থিতিটো ভালতকৈ আৰু বেয়াহে হ'ব। সেইকাৰণে কি হয় যে এনেকুৱা ধৰণৰ এডভাইচ দিয়ক যাতে পিতৃ মাতৃ টেক্টফুলি আপুনি চিটুৱেশ্যনটো হেণ্ডেল কৰিবলৈ শিকক, যাতে সেই পিতৃ মাতৃয়ে সেই সজাগতা আনি তেওঁলোকৰ শিশুটোক প্ৰতি যত্ন কেনেকৈ ল'ব, কেনেকুৱা পৰিৱেশ দিব লাগিব সেই সম্পৰ্কে তেওঁলোক সজাগ হয়। তাৰ পাছতে কি কৰিব যে সেই অভিভাৱকসকলকো আপুনি শিক্ষিত হোৱাৰ ক্ষেত্ৰত যি অৰিহণা যোগাওক। অকল আপোনাৰ শিক্ষক হিচাপে দায়িত্ব এইটোৱেই নহয় যে ল'ৰা ছোৱালীক আপুনি শিক্ষিত কৰক, লিটাৰেট কৰক। আপুনি যিখন সমাজত আপুনি শিক্ষক হিচাপে পৰিচয় দি আছে সেই সমাজখনৰ সেই পিতৃ মাতৃসকলক যাতে তেওঁলোক সজাগ হয়, কেতবোৰ আপুনি তাৰ কাৰণে ব্যৱস্থা কৰক, মাতি আনি কেতবোৰ বা বেলেগ তেনেকুৱা ধৰণৰ বিখ্যাত তেনেকুৱা শিক্ষাবিদ বা এনেকুৱা মনোবৈজ্ঞানিক বা আপোনাৰ যদি তেনেকুৱা চিনাকি আছে বা কাউন্সেলৰ তেনেকুৱা চিনাকি আছে তেতিয়াহ'লে তেওঁলোকক মাতি আনক, সেই অভিভাৱকসকলৰ লগত তেওঁলোকৰ কথোপকথনৰ ব্যৱস্থা কৰি দিয়ক বা তেওঁলোকৰ তেতিয়াহে সেই অভিভাৱকসকল নিজৰ যে ল'ৰা ছোৱালীৰ যি ধৰণৰ ডিজেবিলিটি কিছুমান আছে তাৰ প্ৰতি সজাগ হ'ব বা সেইবোৰ আইডেণ্টিফাই কৰিব পাৰিব। কাৰণ এনেকুৱা ধৰণৰ আমাৰ ভিতৰুৱা অঞ্চল আছে, হয়তো আপোনালোকৰ কোনোৱে সেই সমস্যাবোৰৰ সন্মুখীন হৈছে যে পিতৃ মাতৃয়ে গমেই নাপায় একো। কিছুমান এনেকুৱা আমাৰ আনএডুকেটেড মানে তেনেকুৱা ধৰণৰ পিতৃ মাতৃ থাকে, তেওঁলোকে চিনাক্ত কৰিব নোৱাৰে প্ৰব্লেমটো, সমস্যাটো ক'ৰ পৰা কেনেকে হৈছে সেইটো ধৰিব নোৱাৰে, আৰু আপুনি ক'লেও হয়তো বুজিও নাপাব পাৰে। সেইকাৰণে আপোনাৰ কাম হৈছে তেওঁলোকক সজাগ কৰা, সজাগতা আনা, তেওঁলোকক শিক্ষিত কৰা। আপুনি তাৰ কাৰণে আপুনি ব্যৱস্থা হাতত ল'ব লাগিব সমাজৰ। তাৰ পাছতে আপুনি কেতিয়াও বা এনেকুৱা হয় যে আপুনি আমাৰ সমাজত এনেকুৱা ধৰণৰ মনোভাৱ আছে, আমাৰ শিক্ষিত সমাজৰ মাজতো আছে, যে আপুনি আজিকালি যদি কয় যে চাইকিয়াট্ৰিষ্টৰ লগত যাওক, মানে মানে এনেকুৱা ধৰণৰ মেণ্টেল হেলথ এনেকুৱা ডক্টৰৰ ওচৰত যাওক, তেতিয়াহ'লে মানুহে কি কৰে যে এই বেলেগে মোক পাগল বুলি ক'ব, মোৰ ল'ৰাক বা ছোৱালীটোক বেলেগে বেয়া বুলি ক'ব, বেয়া চকুৰে চাব, হীনমন্যতাত ভুগিব, এনেকুৱা ধৰণৰ কেতবোৰ মনোভাৱ আহিব পাৰে। সেইকাৰণে আপুনি পটক মেডিচিনৰ দৰকাৰ হৈছে, ডক্টৰৰ ওচৰলৈ লৈ যাওক, ইয়াক এনেকুৱা মেণ্টেল ডক্টৰৰ ওচৰলৈ লৈ যাওক, এনেকুৱা ধৰণৰ কথা কোৱাৰ পৰা আপুনি সাধাৰণতে বিৰত থাকক। তাৰ পজিটিভলি আপুনি কথাবিলাক কওক, তাৰ ধনাত্মক দিশটো দেখুৱাই তাৰ পাছত আপুনি লাহে লাহে সেইখিনি
parents of request kora tar pasote khodai apuni always use appropriate language apunar lora to pagal apunar lora to akkham apunar lora to kola apunar lora to buba enekwa dhoronor language use nikoi buje paisene enekwa dhoronor language use korar loge loge khunibole beya khuni pitri matriyo beya khune belek manuyo beya khune apuni shikkhito jehetu shikkhito byakti gotike apuni bhal lore in a conventional way ki korok apuni tenikwa dhoronor language use korok buje paisene he karone apunar kothar puar dhoroni o kotha am kothate koy na kothat gota he karone apuni nije kene dhorone obhibhabok hokole jate hartu na hoy ba teunke bujiyo pai he dhorone apuni তেওঁলোকৰ আগত তেওঁলোকৰ শিশুৰ বিভিন্ন প্ৰয়োজন বিভিন্ন অসুবিধা বিভিন্ন ক্ষমতাসমূহ কওক আপুনি কেনেদৰে কেয়াৰ ল'ব স্কুলত সেইখিনিও কওক পিতৃ মাতৃ কৰিব লগা কাম কিখিনি সেইখিনি বুজাই দিয়ক তাৰ পাছতে আপুনি কিদৰে সেই পিতৃ মাতৃসকলক আপুনি সহায়ৰ হাত আগবঢ়াব প্ৰথমতে তেওঁলোকক কওক যে তেওঁলোকৰ শিশুটোৰ যি যেনেকুৱা ধৰণৰ প্ৰব্লেম হৈছে সেই প্ৰব্লেমবোৰ ধৰা পেলাবলৈ বা সিহঁতৰ আবেগবোৰ বা পিতৃ মাতৃৰ আবেগ যি আবেগ আছে শিশুসকলক লৈ সেইবোৰ কণ্ট্ৰল কৰিবলৈ তেওঁলোকক টাইম দিয়ক তেওঁলোকক উৎসাহ দিয়ক তেওঁলোকক সহায়ৰ হাত আগবঢ়াওক তাৰ পাছতে আপুনি এনেকুৱা কৰিব পাৰে যে সেই শিশুসকলৰ কেতবোৰ হেলথ কেয়াৰ স্বাস্থ্যজনিত সমস্যা বা তাৰ কেয়াৰ কেনেকৈ ল'ব সেই বিষয়ে আপুনিও সজাগ হ'ব পাৰে আপুনি স্কুলত তেনেকুৱা ধৰণৰ বা সমাজত তেনেকুৱা ধৰণৰ কেতবোৰ সজাগতা সৃষ্টি কৰিব পাৰে আৰু পিতৃ মাতৃকো সেই বিষয়ে আপুনি সজাগ কৰিব লাগিব কিদৰে সেই স্বাস্থ্যজনিত সমস্যাবোৰ পিতৃ মাতৃয়ে সমাধান কৰিব তাৰ ওপৰত তাৰ পাছতে আপুনি পিতৃ মাতৃক এইটো সজাগ কৰক যাতে তেওঁলোকে স্কুল বা এডুকেশ্যনেল ইনষ্টিটিউচনৰ লগত য'ত তেওঁলোকৰ শিশুটোৱে পঢ়ি আছে বা তেওঁ দিছে তাৰ লগত যাতে তেওঁলোকে এটা ভাল সম্পৰ্ক শিক্ষকৰ লগত এটা ভাল সম্পৰ্ক স্থাপন কৰাটো যে তেওঁলোকৰ দায়িত্ব সেইটো বুজাই দিয়ক বা সেই সম্পৰ্ক স্থাপন কৰাটো আপুনিও আগবাঢ়ি যাওক আপুনি শিক্ষক হিচাপে যিহেতু আপুনি যিখিনি শিশুক আপুনি পঢ়াই আছে সদায় লগ পাই আছে আপুনি সেই শিশুসকলৰ অভিভাৱকৰ লগত আপুনি যোগাযোগ কৰাটো আপোনাৰ দায়িত্ব আপোনাৰ দায়িত্ব অতি বেছি যে যিখিনি শিশুক বিশেষভাৱে সহায়ৰ প্ৰয়োজন আছে সেই শিশুসকলক অভিভাৱকৰ লগত আপুনিটো অতিকৈ প্ৰয়োজন যে যোগাযোগ কেনেকৈ স্থাপন কৰিব কেনেকৈ তেওঁলোকৰ পৰা তথ্য আহৰণ কৰিব তাৰপাছত জইনিং পেৰেণ্টছ অৰ্গেনাইজেশ্যন আপুনি অভিভাৱকসকলৰ কিছুমান অৰ্গেনাইজেশ্যন আপুনি এৰেঞ্জ কৰিব পাৰে বা সেই স্পেচিয়েল চিলড্ৰেনবিলাকৰ অভিভাৱকসকলক লৈ আপুনি এটা অৰ্গেনাইজেশ্যন ক্ৰিয়েট কৰিব পাৰে আৰু তাত আপুনি মান্থলি বা এনেকুৱা ধৰণৰ এটা টাইম গেপত আপুনি মিটিং অৰ্গেনাইজ কৰিব পাৰে তেওঁলোকৰ সমস্যাবোৰ আপোনালোকে জনাওক তেওঁলোকৰ সিহঁতে কি কি দিশত এইটোও জনাব যে আপুনি অভিভাৱকসকল সজাগ হ'ল তাৰপাছত অভিভাৱকসকলে নিজৰ ল'ৰা ছোৱালীৰ লগত কি হ'ল যে যি যি ব্যৱস্থা ল'ব লাগে সেইখিনি লৈ যে আপোনালোকে ভাবিব পাৰে কেনেদৰে সেই আমি অৰ্গেনাইজেশ্যনবোৰ আমি ফৰ্ম কৰিম কিন্তু আপুনি সমাজৰ বেলেগ তেনেকুৱা শিক্ষিত ব্যক্তিৰ সহায় ল'ব পাৰে বা শিক্ষিত ব্যক্তিসকলৰ সহায় লৈ আপুনি যিখিনি এনেকুৱা কেতবোৰ ধৰক আনএডুকেটেড পেৰেণ্টছ তেওঁলোকক আনক সেই শিক্ষিত ব্যক্তিসকলৰ সহায়ত তেওঁলোককো সজাগ কৰিবলৈ আপুনি চেষ্টা চলাওক তেতিয়াহ'লে কি হয় যেতিয়া এনেকুৱা পেৰেণ্টছৰ অৰ্গেনাইজেশ্যনবোৰ থাকে সেই অৰ্গেনাইজেশ্যনবোৰ থকাৰ কাৰণে যে এটা মান্থলি বা উইকলি বা এনেকুৱা এটা বা কোৱাৰ্টাৰলি তিনিমাহৰ মূৰত হওক একমাহৰ মূৰত হওক বা 15 দিনৰ মূৰত হওক যেতিয়া তেওঁলোকে সুযোগ পায় বা আপুনিও তেওঁলোকৰ সমস্যাসমূহ ক'বলৈ সুযোগ পায় তেতিয়াহ'লে কি হ'ব যে আপোনাৰ আৰু সেই অভিভাৱকসকলৰ মাজত আপোনাৰ ভাল সম্পৰ্ক স্থাপন হ'ব আৰু আপোনাৰ দায়িত্ব এইটোৱেই যে আপুনি অভিভাৱকসকলক যেতিয়া সজাগ কৰিব বা আপুনি তাৰ পিছত এটা কিতাপৰ সুফল পাব তেতিয়াহ'লে আপুনি সেই অভিভাৱকসকলক তেওঁলোকৰ ভাল যে এইখিনি আমি ষ্টেপ লোৱাৰ কাৰণে এইখিনি শিশুৰ ইমানখিনি উন্নতি হৈছে সেই দিশবোৰ আপুনি গৈ পেলাই তেওঁলোকক উৎসাহ দিয়ক তেতিয়াহে উৎসাহ পালেহে পুনৰ তেওঁলোকে আকৌ সেই আপোনাৰ লগত সহযোগ কৰিবলৈ আগবাঢ়ি আহিবলৈ ভাল পাব
তার পাছতে কিছুমান সেই বিশেষভাবে অক্ষম শিশুর কারণে কেতবোৰ সিহঁতৰ বিশেষ সহায়ৰ প্ৰয়োজনৰ কাৰণে ইণ্ডিভিজুৱেলাইজ ট্ৰেইনিং প্ৰগ্ৰেম বা এডুকেশ্যন প্ৰগ্ৰেম অৰ্থাৎ শিশু কেন্দ্ৰিক শিক্ষাৰ ব্যৱস্থা আপোনালোকে কৰিব পাৰে আৰু সেই ব্যৱস্থাত সেই শিশুসকলক যাতে এডমিশ্যন দিয়ে বা শিশুসকলক আগবঢ়াই লৈ যায় তাৰ কাৰণে আপোনালোকে অভিভাৱকসকলক সজাগ কৰক। তাৰ পাছতে আপুনি এনেকুৱা ধৰণৰ কেতবোৰ আপুনি শিশুসকলক আগবাঢ়ি যোৱাত সহায় কৰিব পাৰে, সিহঁতৰ ভৱিষ্যতৰ কাৰণে জীৱনটো গঢ় দিয়াত আপোনাৰ ভাল এটা অৰিহণা যোগাব পাৰে। তাৰ পাছতে ইয়াৰ উপৰিও আপুনি কি কৰিব পাৰে যে যাতে শিশুসকল আৰু তেওঁলোকৰ শিক্ষকসকলৰ লগত অভিভাৱকসকলে এটা ভাল পজিটিভ কমিউনিকেশ্যন মেইনটেইন কৰে তাৰ কাৰণে আপুনি সিহঁতক সজাগ কৰিব পাৰে আৰু কি কৰিব পাৰে যে শিশুসকলক তেওঁলোকৰ ডেইলি লাইফটো কাৰ লগত খেলে কাৰ লগত বা লাঞ্চ কৰে বা সিহঁতৰ ফেভৰেট পাৰ্টটো সিহঁতৰ আটাইতকৈ প্ৰিয় সময় কোনখিনি দিনটোৰ সেই বিষয়ে শিশুসকলক আপুনি সুধিব পাৰে আৰু কি হয় যে কিছুমান যি ঘৰুৱা কাম দিয়ে হোমৱৰ্ক যিবোৰ দিয়ে সেইবোৰ কৰোতে শিশুসকলৰ লগত অভিভাৱকসকলে যাতে সেইবোৰ মন দিয়ে তাৰ কাৰণে আপুনি অভিভাৱকসকলক উৎসাহ দিব পাৰে আৰু অভিভাৱকসকলৰ আৰু এটা কাম আপুনি উৎসাহ দিয়া উচিত যাতে যিবোৰ গ্ৰেড পায় মানে ধৰক কেনেকুৱা ধৰণৰ মাৰ্কছ পালে বা কেনেকুৱা ধৰণৰ সিহঁতে প্ৰগ্ৰেছ কৰিছে যিটো প্ৰগ্ৰেছ ৰিপৰ্ট আপুনি দিয়াৰ ব্যৱস্থা কৰিব লাগিব ছমাহৰ মূৰত বা তিনিমাহৰ মূৰত সেইকাৰণে সেই বস্তুখিনি যাতে অভিভাৱকসকলে আপোনাৰ দিয়া বস্তুখিনি সেইখিনি যাতে অভিভাৱকসকলে চাই সেইখিনিৰ লগত যাতে চাবলৈ তেওঁলোক সজাগ হয় সেই বিষয়ে আপুনি তেওঁলোকক সজাগ কৰিব লাগিব আৰু ঠিক এই ধৰণে আপুনি আপোনাৰ কেতবোৰ পদক্ষেপে এটা শিশুক বা বিশেষভাৱে প্ৰয়োজন হোৱা শিশুক তাৰ ভৱিষ্যতটো গঢ়াত কিদৰে সহায় কৰিব পাৰে সেই কথাটো আপুনি উপলব্ধি কৰিব লাগিব আৰু উপলব্ধি কৰিলেই নহ'ব, সেইটো আপুনি হাতে কামে লাগি আপুনি পোৱা পৰিৱেশত আপুনি পোৱা চিটুৱেশ্যনত সেইখিনি যাতে কেনেকৈ আপুনি বাস্তৱ দিশত প্ৰয়োগ কৰিব জ্ঞানখিনি আৰু অভিভাৱকসকলৰ লগত আপুনি সুসম্পৰ্ক স্থাপন কৰি সমাজৰ সেই ল'ৰা ছোৱালীবিলাকক কিদৰে আগবঢ়াই নিব তাৰ কাৰণে আপুনি সজাগ হ'ব লাগিব আৰু এই ক্ষেত্ৰত আপোনাৰ দায়িত্ব বাঢ়িব লাগিব। সেয়ে আজিৰ আলোচনাত মই এইখিনি কথা আপোনালোকৰ লগত আলোচনা কৰিলোঁ আৰু পুনৰ নতুন আলোচনালৈ মই আপোনালোকৰ আগত উপস্থিত হ'মহি। আজিলৈ নমস্কাৰ।